আজি আলোচনা কৰিবলৈ লৈছোঁ অসমৰ ইতিহাসৰ এটা গুৰুত্বপূৰ্ণ অধ্যায় বা বিষয়, যিটো বিষয়ৰ কথা উল্লেখ কৰিলে অসমৰ মানুহৰ বুকু কঁপি উঠে বুলি কোৱা হয়, বা অসমৰ মানুহৰ ভয়ত হাত ভৰি কঁপি উঠে বুলি ইতিহাসত উল্লেখ আছে। কাৰণ সেই সময়ত মানুহ ইমানেই অত্যাচাৰৰ সন্মুখীন হৈছিল, যাৰ ফলত নিজৰ ঘৰ দুৱাৰ এৰি অসমৰ মানুহে পলাই যাবলৈ বাধ্য হৈছিল। আৰু সেই বিষয়টোৱেই হৈছে মানৰ অসম আক্ৰমণ। মানসকলে অসমীয়া সৈন্যৰ ওপৰত আৰু অসমীয়া প্ৰজাৰ ওপৰত চলোৱা অত্যাচাৰৰ কাহিনীয়ে মানুহক আজিও বিব্ৰত কৰি তোলে। তেওঁলোকে কৰা নিষ্ঠুৰতাৰ কাহিনী বিভিন্ন গ্ৰন্থত বৰ্ণিত আছে, আৰু সেইবোৰৰ বিষয়ে উল্লেখ কৰিলেই মানুহে ভয়ত ত্ৰস্তমান হৈছিল বুলি অসমৰ ইতিহাসত উল্লেখ আছে। গতিকে আজি সেই পাঠটোৰেই কেইটামান বিষয় সম্পৰ্কে আলোচনা কৰিম। অসমৰ মানুহৰ বাবে কলা অধ্যায় হিচাপে পৰিচিত সেই মানৰ অসম আক্ৰমণ কিয় সংঘটিত হ'ল, বা সেইখিনি সময়ত অসমৰ ৰাজনৈতিক পৰিস্থিতি কেনেকুৱা আছিল, সেই বিষয়ে আমি নিশ্চয়কৈ জানিব লাগিব। আৰু সেইখিনি সময়ৰ ৰাজনৈতিক অৱস্থাৰ বিষয়ে উল্লেখ কৰিবলৈ গ'লে, তোমালোকে যদি কিছু আগলৈ ঘূৰি চোৱা তেতিয়া মনত পৰিব যে অসমৰ ৰাজনৈতিক পৰিস্থিতি সেই সময়ত সম্পূৰ্ণৰূপে অস্থিৰ কৰি তুলিছিল মোৱামৰীয়া বিদ্ৰোহে। যে অসমৰ ইতিহাসত একেবাৰে দীঘলীয়াকৈ চলা বিদ্ৰোহটোৱে আছিল মোৱামৰীয়া বিদ্ৰোহ, যিটো বিদ্ৰোহে অসমৰ আভ্যন্তৰীণ শক্তিৰ পৰা আৰম্ভ কৰি সামৰিক ৰাজনৈতিক শক্তি একেবাৰে নিঃশেষ কৰি আনিছিল। আহোম সাম্ৰাজ্য সম্পূৰ্ণৰূপে দুৰ্বল হৈ পৰিছিল। অৰ্থাৎ মানৰ অসম আক্ৰমণৰ পূৰ্বৰ সময়ছোৱাতেই আমাৰ অসমত অস্থিৰ ৰাজনৈতিক পৰিৱেশ এটাই বিৰাজ কৰিছিল। আৰু মোৱামৰীয়া বিদ্ৰোহ দমন কৰোঁতে সেই সময়ত আহোম ৰজাৰ ভূমিকা কেনেকুৱা আছিল, সেই বিষয়ে তোমালোকে ইতিমধ্যে গম পালা। আৰু সেই বিষয়ে আলোচনা কৰোঁতে আমি গম পাইছিলোঁ যে অসমৰ সেই সময়ৰ পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ এককভাৱে প্ৰচেষ্টা লোৱা এজন বিষয়া আছিল পূৰ্ণানন্দ বুঢ়াগোহাঁই। তেওঁৰ একক প্ৰচেষ্টাৰ ফলতেই, যদিও ব্ৰিটিছ আহিছিল, ব্ৰিটিছসকলৰ সহযোগত মোৱামৰীয়া বিদ্ৰোহ দমন হৈছিল, কিন্তু তেওঁলোক যোৱাৰ পাছত পুনৰ আৰম্ভ হৈছিল, কিন্তু পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ একক প্ৰচেষ্টাতেই এই অসমৰ ইতিহাসৰ আটাইতকৈ যিটো দীঘলীয়া বিদ্ৰোহ, সেই বিদ্ৰোহটো স্থায়ীভাৱে সমাধান কৰিব পৰা গৈছিল। অৰ্থাৎ পূৰ্ণানন্দ বুঢ়াগোহাঁইয়েহে এই বিদ্ৰোহটোৰ স্থায়ী সমাধান কৰিবলৈ সক্ষম হৈছিল। আৰু তেওঁ যিহেতু এনেকুৱা এটা দীঘলীয়া বিদ্ৰোহৰ স্থায়ী সমাধান কৰিলে, গতিকে সেই সময়ত আহোম সাম্ৰাজ্যৰ সৰ্বেসৰ্বা হৈ পৰিছিল পূৰ্ণানন্দ বুঢ়াগোহাঁই। যদিহে সেই সময়ত আহোম সাম্ৰাজ্যৰ ৰজা সবল হ'লহেঁতেন, তেতিয়াহ'লে হয়তো পূৰ্ণানন্দৰ ভূমিকা ইমান সবল নহ'লহেঁতেন। কিন্তু যিহেতু ৰজা দুৰ্বল আছিল, গতিকে তেওঁ বিদ্ৰোহো দমন কৰিলে, গতিকে আহোম ৰাজ্যৰ সৰ্বেসৰ্বা হৈ শাসনৰ বাগজৰীডাল পূৰ্ণানন্দ বুঢ়াগোহাঁই হাতলৈ গৈছিল। আৰু এই কথাটোত আহোমৰ অন্যান্য বিষয়াসকল যথেষ্ট অসন্তুষ্ট হৈছিল। কাৰণ আমি আগতে গম পাইছিলোঁ যে আহোমৰ প্ৰধান পাঁচজন বিষয়া আছিল, আৰু তেওঁলোকে সমানে ক্ষমতাৰ অংশীদাৰ আছিল তেওঁলোক, আৰু তেওঁলোকৰ সহযোগতেই আহোম ৰজাই দেশ শাসন কৰিছিল। কিন্তু পূৰ্ণানন্দ বুঢ়াগোহাঁই যিটো একচত্ৰী অধিকাৰ স্থাপিত হ'ল, সেই একচত্ৰী অধিকাৰ অসমৰ সকলো প্ৰজায়ো ভাল পোৱা নাছিল সেই সময়ত, আৰু আহোমৰ বিষয়াসকলেও ভাল পোৱা নাছিল। আহোম সাম্ৰাজ্য ৰক্ষাৰ বাবে অকলেই লোৱা প্ৰচেষ্টাবোৰৰ বাবে পূৰ্ণানন্দ বুঢ়াগোহাঁই ক্ৰমান্বয়ে প্ৰতিপত্তিশালী হৈ উঠিছিল, আৰু শাসন সম্পৰ্কীয় সকলোবোৰ সিদ্ধান্ত তেওঁ অকলে লৈছিল, আৰু কোনো বিষয়াৰ মতামত বা তেওঁলোকৰ সিদ্ধান্তক তেওঁ গুৰুত্ব প্ৰদান কৰা নাছিল। আৰু সেইকাৰণেই অন্যান্য যিবোৰ আহোম বিষয়া আছিল, তেওঁলোক ক্ৰমান্বয়ে পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ ওপৰত বিতুষ্ট হৈছিল, আৰু তেওঁৰ বিৰুদ্ধে বহুতো ষড়যন্ত্ৰ সেই সময়ত কৰা হৈছিল। যদিও ষড়যন্ত্ৰবোৰ বিফল হৈছিল, কিন্তু একেলেথাৰিয়ে বহুখিনি ষড়যন্ত্ৰ সেই সময়ত পূৰ্ণানন্দৰ বিৰুদ্ধে হোৱাৰ কাৰণে অসমৰ সেই সময়ত ৰাজনৈতিক পৰিস্থিতি যথেষ্ট অস্থিৰ আছিল।
কাৰণ এই ষড়যন্ত্ৰবোৰৰ উপৰিও অসমত সেই সময়ত আভ্যন্তৰীণ কণ্ডলবোৰো চলি আছিল। গতিকে এই গোটেই পৰিৱেশটো মিলি অসমৰ ৰাজনৈতিক পৰিস্থিতি অস্থিৰ আছিল কৰি তুলিছিল আৰু সেই অস্থিৰতাই পৰৱৰ্তী সময়ত মানৰ অসম আক্ৰমণ সংঘটিত কৰিছিল। মানৰ অসম আক্ৰমণৰ ৰাজনৈতিক পটভূমিৰ লগতে আমি ইয়াৰ কাৰণসমূহৰ সম্পৰ্কেও জানিব লাগিব। মানৰ অসম আক্ৰমণৰ অন্তৰালত বিভিন্ন কাৰণ নিহিত হৈ আছে। তাৰে আটাইতকৈ বেছি উল্লেখযোগ্য কেইটা ইয়াত আলোচনা কৰিছোঁ। তাৰে প্ৰথমটোৱেই হৈছে পূৰ্ণানন্দ বুঢ়াগোহাঁই প্ৰাধান্যতা, অৰ্থাৎ মোৱামৰীয়া বিদ্ৰোহ দমনৰ পাছৰ পৰা আহোম ৰাজ্যৰ শাসনৰ ক্ষেত্ৰত পূৰ্ণানন্দ বুঢ়াগোহাঁই সকলো ক্ষেত্ৰতে যে সৰ্বেসৰ্বা হৈ পৰিছিল সেই কথাটো আহোম বিষয়াসকলে মানি ল'ব পৰা নাছিল। তেওঁলোক যথেষ্ট তেওঁৰ ওপৰত অসন্তুষ্ট হৈছিল কাৰণ ক্ৰমান্বয়ে শক্তিশালী হৈ উঠা পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ বিপৰীতে তেওঁলোক ক্ৰমান্বয়ে প্ৰভাৱ শূন্য হৈ পৰিছিল। তদুপৰি ৰজা নিৰ্বাচনৰ সিদ্ধান্তটো সকলো বিষয়াই মিলি ল'ব লাগে, কিন্তু এই ক্ষেত্ৰতো পূৰ্ণানন্দ বুঢ়াগোহাঁয়ে নিজৰ একচ্ছত্ৰীয় অধিকাৰ স্থাপন কৰিছিল। কাৰণ গৈনাথ সিংহৰ মৃত্যুৰ পাছত তেওঁৰ মৃত্যুৰ বাতৰি প্ৰজাৰ পৰা গোপনে ৰাখি তেওঁ গোপনেই কমলেশ্বৰ সিংহ নামৰ এজন কম বয়সীয়া ৰজা নিযুক্ত দিছিল যাতে তেওঁ নিজৰ মতে দেশ শাসন কৰিব পাৰে। আৰু কমলেশ্বৰ সিংহৰ মৃত্যুৰ পাছতো তেওঁ একেধৰণে চন্দ্ৰকান্ত সিংহ নামৰ আন এজন কম বয়সীয়া ৰজা নিযুক্তি দিছিল যাতে তেওঁ প্ৰতিপত্তি বৰ্তাই ৰাখিব পাৰে। আৰু এইবোৰ কাৰণতে প্ৰজাবৰ্গৰ লগতে আহোম অন্যান্য বিষয়াবোৰ তেওঁৰ ওপৰত বিতুষ্ট হৈছিল আৰু তেওঁক ক্ষমতাচ্যুত কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ ষড়যন্ত্ৰ সেই সময়ত কৰা হৈছিল। কিন্তু আহোম সাম্ৰাজ্যৰ সেই সময়ত এটা শক্তিশালী স্থানত অৱস্থিত হৈ থকা বা অৱনীত হৈ থকা পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ এটা শক্তিশালী চোৰাংচোৱা বাহিনী আছিল। দেশৰ প্ৰত্যেকটো অঞ্চলতে তেওঁ চোৰাংচোৱা বাহিনী নিয়োগ কৰিছিল আৰু সেইকাৰণেই প্ৰতিটো ষড়যন্ত্ৰৰ খবৰ পূৰ্ণানন্দ বুঢ়াগোহাঁয়ে আগতীয়াকৈ পাইছিল। তেওঁৰ বিৰুদ্ধে যিমান যি ষড়যন্ত্ৰ কৰিছিল প্ৰত্যেকৰে খবৰ চোৰাংচোৱাই তেওঁক আগতীয়াকৈ দিছিল আৰু প্ৰতিটো ষড়যন্ত্ৰ সেয়েহে তেওঁ বিফল কৰিবলৈ সক্ষম হৈছিল আৰু ষড়যন্ত্ৰকাৰীসকলক মৃত্যুদণ্ড দিয়াৰ লগতে অন্যান্য শাস্তিমূলক ব্যৱস্থাও তেওঁ লৈছিল। গতিকে বিষয়াবোৰৰ মাজত বা বিষয়াবোৰে কৰা এই ষড়যন্ত্ৰবোৰ বিফল হোৱাৰ কাৰণে অৱশেষত বদন চন্দ্ৰৰ দৰে ব্যক্তিয়ে বিদেশী শক্তিৰ আশ্ৰয় লৈছিল আৰু তেওঁলোকে মানসকলক মাতি আনি অসম আক্ৰমণ কৰি পূৰ্ণানন্দক আঁতৰাবলৈ মান ৰজাৰ ওচৰত অনুৰোধ জনাইছিল আৰু এইটোৱে আছিল মানৰ অসম আক্ৰমণৰ অন্যতম কাৰণ। মানৰ অসম আক্ৰমণৰ বাবে দ্বিতীয়টো কাৰণ হৈছে বদন চন্দ্ৰ বৰফুকন আৰু পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ মাজত সৃষ্টি হোৱা ব্যক্তিগত শত্ৰুতা বা মতানৈক্য। মোৱামৰীয়া বিদ্ৰোহৰ সময়ত আহোম সাম্ৰাজ্যত বিভিন্ন ধৰণৰ আভ্যন্তৰীণ বিদ্ৰোহ হৈছিল, সেই বিষয়ে তোমালোকে গম পালাই। আৰু সেই বিদ্ৰোহবোৰৰ ভিতৰত এটা অন্যতম আছিল দণ্ডুৱা দ্ৰোহ। আৰু পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ মতে সেই দণ্ডুৱা দ্ৰোহৰ বাবে মূল দায়ী আছিল বদন চন্দ্ৰ বৰফুকন আৰু সেইকাৰণেই বদন চন্দ্ৰক বৰফুকন পদবীৰ পৰা পূৰ্ণানন্দ বুঢ়াগোহাঁইয়ে বৰ্খাস্ত কৰিছিল আৰু ইয়াকে লৈ তেওঁলোকৰ মাজত শত্ৰুতাও সৃষ্টি হৈছিল। কিন্তু পৰৱৰ্তী সময়ত তেওঁলোকৰ দুয়োটা পৰিয়ালৰ মাজত বৈবাহিক সম্পৰ্ক স্থাপন হ'ল, অৰ্থাৎ পূৰ্ণানন্দৰ পুত্ৰলৈ বদন চন্দ্ৰৰ জীয়েকক বিয়া দিয়া হৈছিল আৰু সেইকাৰণেই পৰৱৰ্তী সময়ত ইতিমধ্যে কলীয়া ভোমোৰা বৰফুকনৰ মৃত্যু হৈছিল। তেওঁৰ মৃত্যু হোৱাত পূৰ্ণানন্দই পুনৰ মিতিৰ হোৱাৰ বাবেই বদন চন্দ্ৰক বৰফুকন পদবীত অধিষ্ঠিত কৰোৱাইছিল। কিন্তু দ্বিতীয়বাৰৰ বাবে অধিষ্ঠিত হৈ বদন চন্দ্ৰ অত্যাচাৰী হৈ পৰিছিল আৰু তেওঁৰ বিভিন্ন মঠ মন্দিৰৰ ধন সোণ লুটপাট কৰাৰ লগতে যিটো মানুহৰ বাবে ক্ষতিকাৰক কানিৰ ব্যৱসায় সেই কানিৰ ব্যৱসায়ো আৰম্ভ কৰিছিল। পূৰ্ণানন্দ বুঢ়াগোহাঁইয়ে তেওঁক সেই কাৰ্যৰ পৰা বিৰত থাকিবলৈ অনুৰোধ জনাইছিল আৰু আদেশ দিছিল যদিও তেওঁ সেই কথা মনা নাছিল। তেওঁৰ অত্যাচাৰ বাঢ়ি যোৱাত পূৰ্ণানন্দ বুঢ়াগোহাঁইয়ে বদন চন্দ্ৰ বৰফুকনৰ বিৰুদ্ধে প্ৰজাবৰ্গই গোচৰ তৰিবলৈ আৰম্ভ কৰিছিল
আৰু সেইকাৰণেই পূৰ্ণানন্দ বুঢ়াগোহাঁয়ে তেওঁক পুনৰ বৰফুকন পদবীৰ পৰা অপসাৰিত কৰি তেওঁক ধৰিবলৈ সৈন্য প্ৰেৰণ কৰিছিল। আৰু এই খবৰ তেওঁ জীয়েকৰ পৰা বদন চন্দ্ৰই আগতীয়াকৈ পাইছিল আৰু তাৰ বাবে তেওঁ গুৱাহাটীৰ পৰা পলাই গৈ ব্ৰিটিছৰ ওচৰত পূৰ্ণানন্দৰ বিৰুদ্ধে সহায় বিচাৰিছিল। কিন্তু পূৰ্ণানন্দ বুঢ়াগোহাঁই দক্ষতাৰ বিষয়ে ব্ৰিটিছ চৰকাৰ জ্ঞাত আছিল বাবে পূৰ্ণানন্দৰ বিৰুদ্ধে বদন চন্দ্ৰক সহায় কৰিবলৈ ব্ৰিটিছ চৰকাৰ অমান্তি হৈছিল। সেয়েহে তেওঁ কলিকতাত থকা ব্ৰহ্মদেশৰ প্ৰতিনিধিজনক লগ কৰি ব্ৰহ্মদেশৰ ৰজাৰ ওচৰত পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ বিৰুদ্ধে সহায় বিচাৰিছিল আৰু মান ৰজায়ো সুযোগ সুবিধা বুজি এই সহায় কৰিবলৈ মান্তি হৈছিল আৰু ইয়াৰ ফলশ্ৰুতিতেই মানৰ আক্ৰমণ সংঘটিত হৈছিল। মানৰ অসম আক্ৰমণৰ বাবে উল্লেখ কৰিবলগীয়া অন্য এটা কাৰণ হৈছে মান ৰজাৰ সাম্ৰাজ্যবাদী নীতি। অৰ্থাৎ মান ৰজাই নিজৰ সাম্ৰাজ্যৰ পৰিসৰ বৃদ্ধি কৰাৰ পৰিকল্পনা কৰিছিল। তেওঁ অসম আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলবোৰ অধিকাৰ কৰি তেওঁৰ সাম্ৰাজ্যৰ পৰিসৰ বৃদ্ধি কৰাৰ পৰিকল্পনা কৰিছিল আৰু সেয়েহে বদন চন্দ্ৰ বৰফুকনে মান ৰজাক অসম আক্ৰমণ কৰিবলৈ পূৰ্ণানন্দ বুঢ়াগোহাঁইক ক্ষমতাৰ পৰা আঁতৰাবলৈ যি অনুৰোধ কৰিছিল সেই অনুৰোধৰ পূৰ্ণ সুযোগ মান ৰজাই গ্ৰহণ কৰিছিল আৰু ইয়াৰ বাবেই অসম আক্ৰমণ মানৰ দ্বাৰা সংঘটিত হৈছিল। ইয়াৰ উপৰিও আন এটা গুৰুত্বপূৰ্ণ কাৰণ আছিল মান ৰজা আৰু ব্ৰিটিছসকলৰ মাজত সৃষ্টি হোৱা মতানৈক্য। অন্যান্য কাৰণৰ লগতে ব্ৰহ্মদেশৰ শৰণাৰ্থীক কেন্দ্ৰ কৰি মান ৰজা আৰু ব্ৰিটিছৰ মাজত যথেষ্ট মতানৈক্যৰ সৃষ্টি হৈছিল আৰু এই মতানৈক্যও পৰৱৰ্তী সময়ত অসম আক্ৰমণৰ এটা কাৰণ হিচাপে চিহ্নিত হৈছিল। এই কাৰণবোৰৰ লগতে সেইখিনি সময়ত অসমৰ সামৰিক, অৰ্থনৈতিক, সামাজিক, ৰাজনৈতিক যি দুৰ্বলতা আছিল সেই দুৰ্বলতাও আৰু লগতে অসমত চলি থকা আভ্যন্তৰীণ কণ্ডলো মানৰ অসম আক্ৰমণৰ বাবে সম্পূৰ্ণ জগৰীয়া। কাৰণ আভ্যন্তৰীণ কণ্ডলৰ বাবেই পদন চন্দ্ৰই মানসকলক অসম আক্ৰমণ কৰিবলৈ আমন্ত্ৰণ কৰি আনিছিল। গতিকে এইখিনিয়ে হৈছে মানৰ অসম আক্ৰমণৰ গুৰুত্বপূৰ্ণ কাৰণ আৰু ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত অসম আক্ৰমণৰ ঘটনা প্ৰবাহ সম্পৰ্কে আলোচনা কৰা হ'ব।